দত্ত গগৈয়ে আপনালোক সকলোকে পুনৰবাৰ স্বাগতম জনায় আজিৰ পাঠ আৰম্ভ কৰিবলৈ লৈছো। মোৰ আজিৰ পাঠৰ বিষয়বস্তু হৈছে আগতীয়া বাল্যকালৰ শিক্ষা, শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰৰ গুৰুত্ব। আপোনালোকে ইতিমধ্যে আগতীয়া বাল্যকালৰ শিক্ষাৰ বিষয়ে এটা স্পষ্ট ধাৰণা নিশ্চয় কৰিব পাৰিছে। তাৰোপৰি শিক্ষণ শিকন সঁজুলিৰ সংজ্ঞা বা তাৰ প্ৰকাৰৰ বিষয়েও এটা থুলমূল আভাস নিশ্চয় পাইছে, যিটো আমি ইয়াৰ আগৰ পাঠত আলোচনা কৰি আহিছো। এতিয়া আজি আমি আলোচনা কৰিবলৈ লৈছো আগতীয়া বাল্যকালৰ শিক্ষাত শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰৰ গুৰুত্ব। এইটো স্তৰ যিহেতু আনুষ্ঠানিক শিক্ষাৰ প্ৰথমটো স্তৰ, সেয়েহে এইটো স্তৰত শিক্ষণ শিকন সঁজুলি ব্যৱহাৰ কৰাটো উচিত নে, বা এইটো স্তৰত শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰে এজন শিক্ষকক কেনেদৰে সহায় কৰে, বা শিশুসকলক ই সঁচাই উপকৃত কৰেনে? হয়, শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰে এই স্তৰৰ শিশু আৰু শিক্ষক দুয়ো পক্ষকে সহায় কৰে। এইটো স্তৰত শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰে শিক্ষাদান প্ৰক্ৰিয়াটো আনন্দদায়ক কাৰ্যলৈ ৰূপান্তৰিত কৰে। এইটো স্তৰৰ শিশুসকল খুবেই কোমল বয়সৰ, তেওঁলোকে ঘৰৰ পৰা প্ৰথম আনুষ্ঠানিক শিক্ষাৰ দিশে আগবাঢ়ি আহে। তেওঁলোকে পঢ়াৰ গুৰুত্বৰ বিষয়ে অকণো বুজি নাপায়, সেয়েহে তেওঁলোকক আমি জোৰ কৰি একো শিকাব নোৱাৰো। কিন্তু বিভিন্ন ধৰণৰ নাচ, গান, খেল ধেমালি আদিৰ ব্যৱহাৰৰ যোগেদি বা সেইবিলাকৰ সহায়েৰে আমি তেওঁলোকক শিক্ষাদান দিবলৈ যত্নপৰ হ'ব লাগে। সেয়েহে এই শিক্ষাদান প্ৰক্ৰিয়াটো আনন্দদায়ক কৰিবলৈ বা কিছুমান খেল ধেমালিৰ সমষ্টিৰ মাজেৰে তেওঁলোকক শিক্ষা দিবলৈ শিক্ষণ শিকন সঁজুলিয়ে আমাক সহায় কৰে। সেয়েহে এইটো স্তৰত শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰ কৰাটো খুবেই প্ৰয়োজনীয়। এইটো স্তৰত শিশুসকল যিহেতু ঘৰৰ পৰা প্ৰথমবাৰৰ বাবে ওলাই আহে, সেয়েহে তেওঁলোকে খুব অকলশৰীয়া অনুভৱ কৰে বা আনৰ লগত মিলা মিছা কৰিবলৈ এটা অসহজ ভাৱ তেওঁলোকে পোষণ কৰে। সেই এই অকলশৰীয়া বা অসহজ ভাৱটো নোহোৱা কৰিবলৈ বা তেওঁলোকক শ্ৰেণীৰ প্ৰতি, শ্ৰেণীৰ কোঠাৰ কাম কাজৰ প্ৰতি আগভাগ ল'বলৈ বা তাৰ প্ৰতি আকৰ্ষণ কৰিবলৈ আমাক এই শিক্ষণ শিকন সঁজুলিয়ে সহায় কৰে। এইটো স্তৰৰ শিশুসকলক এটা সুস্থ পৰিৱেশ দি মনোযোগ বঢ়োৱা বা মনোযোগ বৃদ্ধি কৰাত আমাক শিক্ষণ শিকন সঁজুলিয়ে সহায় কৰে। আপোন মনে খেলি ভাল পায় এই স্তৰৰ শিশুসকলে, সেয়েহে এইটো সময়ত শিক্ষণ শিকন সঁজুলিয়ে চিন্তা আৰু কল্পনা শক্তিৰ বিকাশ সাধন কৰে। বিভিন্ন ধৰণৰ সঁজুলিৰ ব্যৱহাৰে তেওঁলোকক তুলনামূলক কিছুমান জ্ঞান দিব পাৰি, যিসকলে তেওঁলোকৰ চিন্তা আৰু কল্পনা শক্তি বিকাশ কৰাত সহায় কৰে। তাৰোপৰি বিশেষভাৱে সক্ষম শিশুসকলৰ কাৰণেও এই শিক্ষণ শিকন সঁজুলিয়ে যথেষ্ট সহায় কৰে, যিহেতু তেওঁলোকে সাধাৰণ শিশুৰ লগত সমানে আগবাঢ়ি যাব নোৱাৰে বা তেওঁলোকে অলপ পিছপৰা ধৰণৰ হয় বা তেওঁলোকৰ কথাখিনি বুজিবৰ বাবে অলপ বেছি সময়ৰ প্ৰয়োজন। সেয়েহে শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰে সেই ধৰণৰ শিশুসকলকো শিক্ষাদান প্ৰক্ৰিয়াটোত ভাগ ল'বলৈ বা শিক্ষাদান প্ৰক্ৰিয়াৰ প্ৰতি আকৰ্ষিত কৰিবলৈ সহায় কৰে। শিশু আৰু শিক্ষকসকলৰ মাজত এটা বিশ্বাসযোগ্য সম্বন্ধ স্থাপন কৰাটো এই শিক্ষণ শিকন সঁজুলিসমূহে সহায় কৰে। যিহেতু মাক বাপেকক বাদ দি শিক্ষকসকলৰ লগত সময় কটাবলৈ এইটো স্তৰত শিশুসকলে আৰম্ভ কৰে, সেয়েহে তেওঁলোকৰ মাজত এটা বিশ্বাসযোগ্য সম্বন্ধ স্থাপন হোৱাটো খুবেই জৰুৰী। এই শিক্ষণ শিকন সঁজুলিৰ ব্যৱহাৰে তেওঁলোকে ইজনে সিজনৰ মাজত এটা বিশ্বাসযোগ্য সম্বন্ধ স্থাপন কৰাত সহায় কৰে, যিটোৱে তেওঁলোকক এই শিক্ষণ শিকন প্ৰক্ৰিয়াটোৰ প্ৰতি আগ্ৰহী কৰি তোলে। তেওঁলোকে এইবোৰ ব্যৱহাৰ কৰি বিভিন্ন ধৰণৰ খেল ধেমালি কৰি, বিভিন্ন ধৰণেৰে নাচ গান কৰি বা বিভিন্ন গঠনমূলক কামত ভাগ লৈ নজনাকৈয়ে তেওঁলোকে প্ৰয়োজনীয় জ্ঞানখিনি আহৰণ কৰিবলৈ সক্ষম হয়। সেয়েহে এইটো স্তৰত বিভিন্ন ধৰণৰ শিক্ষণ শিকন সঁজুলি ব্যৱহাৰ কৰাটো
খুবেই গুরুত্বপূর্ণ। কিন্তু এটা কথা মনত রাখিব লাগিব যে এইটো স্তৰত আমি শিক্ষণ শিকন সঁজুলি ব্যৱহাৰ কৰোঁতে খুবেই সাবধান হ'ব লাগিব, তেওঁলোকক এই সঁজুলিসমূহ স্বতঃস্ফূৰ্তভাৱে বা নিজৰ ইচ্ছা অনুযায়ী ব্যৱহাৰ কৰিবলৈ উৎসাহিত কৰিব লাগিব বা তেওঁলোকক নিজৰ ইচ্ছা অনুযায়ী ব্যৱহাৰ কৰিবলৈ সুবিধা দিব লাগিব। এই ধরনে ন্যায়সঙ্গতভাবে যদি আমি শিক্ষণ শিকন সঁজুলিসমূহ এই আগতীয়া বাল্যকালের শিক্ষার স্তরটুত ব্যবহার করো, তেনেহলে ই শিশুসকলক একটা গঠনমূলক জ্ঞান দিয়া বা সমাজের প্রতি এজন দায়িত্বশীল নাগরিক হিসাবে গড়ি তোলা তেওঁলোকক সহায় করব। তেনেহলে আপনাদের নিশ্চয় এই আগতীয়া বাল্যকালের শিশু শিক্ষার স্তরত শিক্ষণ শিকন সঁজুলির ব্যবহারের গুরুত্বর বিষয়ে জ্ঞান লাভ করলে। আজিলৈ তেনে আমার এই আলোচনা ইমানতে সামৰো, ভবিষ্যতে পুনৰ লগ পাম। তার সকলোলৈকে পুনৰবাৰ শুভেচ্ছা জনায় আজিলৈ ইমানতে সামৰিলো। নমস্কার, ধন্যবাদ।